আমারতো বজালিত চাগে আগে পিছে কোনো মানে হেৰি পোৱা নাই চাগে না নাই খগেন শর্মা আমাৰ গাঁৱৰে আছিলে তেখেতে অসমৰ যি সুন্দৰ পৰিৱেশ এটা আহিছে আজি আমাৰ অসমত আজি সৰ্বভাৰতীয় ভিত্তিত পঞ্চম স্থান অধিকাৰ কৰি পেলাই বৰিয়াজুৰিকাই যি আমাৰ অসমৰ সুনাম বঢ়ালে আৰু লগতে সাতগৰাকীকৈ ইউ পি এছ চি পৰীক্ষা দি আজি আমাৰ অসমৰ সুনাম সৃষ্টি কৰাৰ লগতে এই অসমত যে প্ৰতিভা আছে এইটো সৰ্বভাৰতীয় পৰ্যায়ত ইতিমধ্যে এষ্টাব্লিছ হৈছে আৰু এতিয়া মই দেখিছোঁ যে দিন যোৱাৰ লগে লগে এটা সুন্দৰ পৰিৱেশ অসমত সুন্দৰ শিক্ষাৰ বাতাৱৰণ যিহেতু আহিছে আৰু লগতে ল'ৰা ছোৱালীসকলৰ কনফিডেঞ্চ বিল্ডটো কৰিছে কাৰণ পূৰ্বৰ যিসমূহ ধাৰণা আছিলে এই ধাৰণাসমূহ এতিয়া সমলক্ষে নাইকিয়া হৈছে ইউ পি এছ চিৰ ক্ষেত্ৰত আগতেও ভাল ধাৰণা আছিলে কিন্তু এতিয়া অসমত এ পি এছ চি কি আদি কৰি যিকোনো চাকৰি বাকৰি যে মেধাৰ আধাৰত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি প্ৰতিশ্ৰুতি দিছিলে আৰু সেইটোৰ আধাৰত এতিয়া মেধাই প্ৰাধান্য পোৱা এটা সময় এটা আহি পৰিছে আৰু এইটো আমি হয় আমি এইটো এটা ইউনিভাৰ্চেল থিয়ৰি এটা আছে চাৰ্লছ ডাৰউইনে কৈছিলে হু উইল ষ্ট্ৰাগল দে উইল ছাৰ্ভাইভ যিজনে সংগ্ৰাম কৰিব তেওঁ জীৱনত বৰ্তি থাকিব গতিকে নিবেদিতাই তেওঁ ষ্ট্ৰাগল কৰিছে সংগ্ৰাম কৰিছে গতিকে নিশ্চিত ওপৰত আজি ভাল ফলাফল পাইছে আৰু সকলোতকৈ মোৰ কাৰণে ভাল লগা খবৰ হৈছে কি এওঁলোকৰ পৰিয়াল মোৰ পাটাচাৰকুচি সমষ্টিৰে আৰু ভালুকী গাঁৱৰ যোৱাকালি মই তাত মানে আছিলোঁ তাত পৰহিও ভালেকেইটা ষ্টেণ্ড কৰিছে আৰু যোৱাকালি এওঁলোকক পুচ কৰাৰ কাৰণে গাঁৱত গৈছিলোঁ যদিও শুনিলোঁ যে নহয় এওঁলোকৰ ঘৰ হেনো আমাৰ ইয়াতে জুৰি পাৰত গুৱাহাটীত আৰু সেইকাৰণে আজি ৰাতিপুৱা আহি মই যিহেতু বিভিন্ন কাম আছে তাৰে আগে উচ কৰিছোঁ আৰু আশা ৰাখিছোঁ যে নিবেদিতাই দেশৰ কাৰণে সমৰ্পিত মনোভাৱেৰে দেশ আৰু জাতিৰ কাৰণে আৰু লগতে পৰিয়ালটোৰ কাৰণে তেওঁ যিমান কৰিবলগীয়া আছে নিষ্ঠা আৰু একাগ্ৰতা সহকাৰে যাতে কাম কৰি যায় তাকে আশীৰ্বাদ দিছোঁ ভগৱানে তেওঁক মংগল কৰক আৰু মই পৰিয়ালকো ধন্যবাদ জনাইছোঁ কাৰণ কিয় পৰিয়ালৰ কণ্ট্ৰিবিউশ্যন থাকে নিশ্চিত ওপৰত পৰিয়ালৰ মাজৰ পৰা এটা পৰিৱেশ এটা গঢ়ি তোলা হয় সেই পৰিৱেশ গঢ়ি তোলাৰ ক্ষেত্ৰত পিতৃ মাতৃকে আদি কৰি ঘৰৰ সমূহ সদস্যসকলে সহযোগিতাৰ বাবে নিশ্চিত ওপৰত এওঁ ভাল স্থান পাইছে আমি আশা ৰাখিছোঁ আগন্তুক দিনত বজালি অঞ্চলত আমি দেখিছোঁ যে আমাৰ সাধাৰণতে বিভিন্ন সেইখন বজালি বুলি ক'লে বা ত্ৰিহু বুলি ক'লে শিক্ষাৰ পীঠস্থান বুলি কয় কিন্তু মই দেখিছোঁ তাত ডক্টৰ ইঞ্জিনিয়াৰ ছাইণ্টিষ্ট শিক্ষক চিকিৎসক ঢেৰ আছে আনকি বিদেশতো কেইবাজনো আছে চিকিৎসকেই হওক বা বিজ্ঞানীয়ে হওক কিন্তু আমি দেখিছোঁ যে প্ৰশাসনিক বিভাগত পাৰ্টিকুলাৰলি ইউ পি এছ চিৰ ক্ষেত্ৰত তেনেকুৱা বজালি অঞ্চলত অকণমান পিছ পৰি আছিলে আমাৰ খগেন শৰ্মা ডাঙৰীয়া 1975 1980 তেখেতে মানে ইউ পি এছ চিৰ জৰিয়তে আই পি এছ পাইছিলে তাৰপিছত এইটো এটা অভাৱ এটা আছিলে বৰপেটা অঞ্চলতো হওক ধৰক এতিয়া ধৰক বৰপেটাত আগত ধৰক হিমাংশু দাস শ্ৰীকৃষ্ণ চন্দ্ৰকান্ত দাস সুভাষ দাস তাৰপিছত শেহতীয়াকৈ মাখনলাল দাস এওঁলোকে যদিও আই এছ পাইছে বা আই পি এছ বা আই এফ এছ পাইছে কিন্তু মাজতে এটা গেপছ এটা আছিলে বহু বছৰ ধৰি এটা গেপছ এটা আছিলে বৰপেটা বজালিৰ পৰা ইউ পি এছ চিৰ জৰিয়তে আই এছ বা আই পি এছ বা ইউ পি এছ চি পোৱা নাছিলে এতিয়া এওঁ আকৌ নতুন সেই দুৱাৰটো খুলিলে আৰু আমিও সেইকাৰণে আশা ৰাখিছোঁ বহুত মেধাশক্তিৰ ল'ৰা ছোৱালী তাত আছে আৰু সেইসকলৰ কাৰণে আগন্তুক দিনত মই নিজে আৰু লগতে আমাৰ এ পি এছ চিৰ চেয়াৰমেন ভাৰত ভূষণ দেৱচৌধুৰী তেখেতো যেতিয়া আফটাৰ ৰিটায়াৰমেণ্ট আৰু মই আমি এটা আমি দুখীয়া যিসকল মেধাশক্তি আছে ধনী ল'ৰা ছোৱালীৰ কাৰণে তেওঁলোকে দিল্লী গুৱাহাটীত কোচিং কৰাব পাৰে দুখীয়া যিসকল মেধাশক্তি আছে তেওঁলোকৰ কাৰণে আমি ইউ পি এছ চিৰ এটা কোচিং চেণ্টাৰ আমি খোলাৰ কথা ইতিমধ্যে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ তেওঁৰ ৰিটায়াৰমেণ্টৰ পিছতে বজালি অঞ্চলত আমি ইউ পি এছ চিৰ কোচিং চেণ্টাৰ এটা খুলিম আৰু য'ত নেকি দুখীয়া মেধাশক্তিৰ ল'ৰা ছোৱালীকহে আমি প্ৰিফাৰেঞ্চ দিম যিসকলৰ অৰ্থনৈতিকভাৱে ভাল তেওঁলোকেতো গুৱাহাটীত বা দিল্লীত বা অনলাইন যোগে তেওঁলোকে কৰিব পাৰিব দুখীয়াৰ কাৰণে আমি তেনেকুৱা এটা ব্যৱস্থা কৰিছোঁ যাতে আগন্তুক দিনত বৰপেটা বজালে পোৱা যাতে আৰু পুনৰ যাতে সেই যি ধাৰা আই এছ বা আই পি এছৰ যি ধাৰা আছিলে ধাৰাটো যাতে পুনৰ আমি আনিব পাৰোঁ তাৰ কাৰণে প্ৰচেষ্টা আমি চলাম আমি সকলোৱে সুখী মন্ত্ৰী
পঢ়ি থকা ৰুমত এইবোৰ পঢ়ি পঢ়া নহয় এক্সপেক্ট কৰি পঢ়া নহয় কিন্তু যেতিয়া আজি ছাৰো আহিছে বিৰাট সুখী মা দেউতাও বহুত সুখী আৰু সেয়ে বহুত ভাল লাগিছে আৰু মোৰ ফাৰ্ষ্ট প্ৰেফাৰেঞ্চ আই এ এছ আছিলে ছেকেণ্ড আই এফ এছ বাট এতিয়া প্ৰবেবলি চাগে ফাৰ্ষ্ট দুটা তিনিটা নহ'ব পাৰে চাওঁ কোনটো ছাৰ্ভিচ হয় মানে এতিয়ালৈ এলোকেট নাই হোৱা সেইটো আৰু যিসকল আমাৰ উঠি অহা যিসকল আমাৰ যুৱচাম যোনে বিচাৰিছে এই ধৰণৰ অল ইণ্ডিয়াৰ যিবোৰ আমাৰ এক্সাম ক্ৰেক কৰিবৰ কাৰণে বা কৰিবৰ কাৰণে কিছুমান আপুনি নোৱাৰে বা মাধ্যম কিছুমান নাজানে চেনেলাইজ কৰিব নাজানে কি ক'ব তেওঁলোকৰ বাবে তেওঁলোকৰ বাবে মই এইটোৱে ক'ম কি আমাৰ অসমত এটা ভয় এটা আছে আমি ভয় কৰোঁ কি ইউ পি এছ চি নিদিওঁ বেলেগ এটা কিবাই দিওঁ চ' প্ৰথমটো ভয়টো মাৰিব লাগে আৰু ছেকেণ্ড আজিকালি এটা এনভাইৰমেণ্ট এটা ক্ৰিয়েট অলৰেডি হৈছে গুৱাহাটীত বহুত কোচিং চেণ্টাৰ এটা ক্ৰিয়েট হৈছে ছাৰে কৈছে আমাৰ বজালিৰ পিনেও সেইটো এনভাইৰমেণ্ট লাহে লাহে ক্ৰিয়েট হ'ব বাট লগতে ময়ো যেনেকৈ যদিও গুৱাহাটীতো কোচিং আছে ময়ো সেইটোও নাই লোৱা চ' অনলাইন যোনবোৰ এভেইলেবল ৰিচোৰ্চেছ আছে ইউটিউব আছে বহুত ক্লাছেছ আন একাডেমি শ্লিপি ক্লাছেছ তাতে আই থিংক তাতে পঢ়িব পাৰে চবে চ' সেইটোৱে আৰু আৰু ধৰক বহু ছাত্ৰ ছাত্ৰী আমাৰ ধৰক বেকগ্ৰাউণ্ড ইমান ছাপৰ্টিভ নহ'বও পাৰে বা অথৰিটি হিচাপে হেৰি নহ'বও পাৰে ফাইনেন্সিয়েল বেকগ্ৰাউণ্ড নহ'ব পাৰে সেই তেওঁলোকৰ বাবে অসুবিধা হ'ব পাৰে নেকি বা পাৰে নোৱাৰিব মই অভিয়াছলি মই আইভ বিন ইন আ চেন্স অফ প্ৰিভিলেজ কাৰণ মা দেউতাহঁতে এইটো ফাইনেন্সিয়েল বেকিংটো দিছে মই দুই বছৰ ধৰি একদম কমপ্লিট চাকৰি নাই কৰা কিন্তু এনেকুৱা যাৰ বেকিং আছে তাহাঁতেতো চাগে সেইটো টেনশ্যন নাই লোৱা আৰু যাৰ নাই তাহাঁতৰ কাৰণে আই থিংক অলপমান কষ্ট হ'ব পাৰে ইনিচিয়েলি বাট কি আৰু ভালকৈ কৰিলে মানে যদি বহুত ইচ্ছা আছে আই থিংক যিকোনো জেগাৰ পৰাই মানুহে ডাঙৰ মানুহ হ'ব পাৰে চৰকাৰৰ পৰা সহায় কৰিব লগতে এটা গভৰ্মেণ্টৰ ছিষ্টেম আছে অলৰেডি অসম গভৰ্মেণ্টৰ প্ৰিলিমছ পাছ কৰিলে 125,000 টকা দিয়ে চ' যদি অলৰেডি সেইখিনি ক'ৰবাত কোচিঙত দিওঁতে খৰচা হয় ইফ ইউ ক্লিয়াৰ প্ৰিলিমছ ইউ গেট ইট অল বেক মানে প্ৰবেবলি অলপ জমাও হৈ যাব মোৰে জমা হৈ গ'ল চ' সেইটোৱে চ' মানে ইফ ইউ ফাইণ্ড দ্য ৱে there are ways everywhere aru coaching kora kiman compulsory aru apuni jodi apuni crack korise online madhyam obra online ba bahut bostu loise resource loise portals oba paise coaching kora kiman compulsory bhabe mane kobo apuni কোচিং লোৱাটো কম্পালচৰী বুলি একো নাই এনেকুৱাও নহয় ল'বও নালাগে যাৰ যোনটো ইচ্ছা মোৰ সৰুৰ পৰা এনেকুৱা আছিলে কি মই নিজে পঢ়িম কোনোবাই বুজাই দিলে মোৰ ভাল নালাগে বা বেলেগৰ নোটছ মই নপঢ়োঁ মই নিজে কৰিম চ' আই থিংক সেইটো এটা হয় কাৰ কেনেকুৱা অৰিয়েণ্টেশ্যন মোৰ নিজে পঢ়ি ভাল লাগে সেইটো কাৰণে মই তেনেকৈ পঢ়িছোঁ আৰু ছেকেণ্ড কথাটো এইটো কি এনেকুৱা নহয় কি দিল্লীত যাবই লাগিব যদি কোচিঙো কৰে কিছুমান কৰিব লাগিব যেনেকৈ লিখাটো লিখি চাবই লাগিব ক'ৰবাত যদি আপুনি পৰীক্ষাৰ দিনা ফাৰ্ষ্ট যায় লিখে প্ৰবেবলি আপোনাৰ মাৰ্কছ ইমান নাহিব যেতিয়া আপুনি ক'ৰবাততো এটলিষ্ট টেষ্ট ছিৰিজ এটা লগাব লাগিব চ' সেইটো কোচিং চেণ্টাৰে প্ৰভাইড কৰে সেইখিনি লাগিবই চ' সেই বস্তুখিনি আই থিংক নেচেচাৰী হয় যোনটো ঘৰৰ পৰাও কৰিব পাৰি মই 2020ৰ ছেপ্টেম্বৰ মানৰ পৰা ঘৰত আহিছোঁ আৰু এতিয়া 23ৰ মে' আৰু কেইমাহমান পিছত 3 বছৰ হ'ব আৰু চ' অৱশ্যে গোটেই 3 বছৰ পঢ়া নাই যেনেকৈ মেইনছ দিওঁ 2-3 মাহ ৰেষ্ট টাইপৰ হৈ যায় ইণ্টাৰভিউ ৰিজাল্ট হ'লে চ' আপুনি ভালকৈ ইফেক্টিভলি ধৰিলে 2 বছৰ মানে কণ্টিনিউৱাছ পঢ়িছোঁ বুলি ক'ব পাৰে আৰু আৰু আমাৰ যিসকল আমাৰ ছাত্ৰ ছাত্ৰী অসমৰ নৰ্থ ইষ্ট আমি এইবাৰ খুব ভাল ফলাফল কৰিছে কিন্তু তৎসত্ত্বেও যোনটো মানে অল ইণ্ডিয়াৰ ৰেংক এইবোৰ এক্সামছ লেভেলৰ এক্সামছবোৰ বহুত সাহস নকৰে আগবাঢ়ি নাহে কিন্তু ধাৰাটো অলপমান সলনি হৈছে অলপমান আমাৰ মেণ্টেলিটি চেঞ্জ হৈছে পাৰিম বুলি আশা ৰখিছে কিন্তু ষ্টিল এতিয়াও আহিব পৰা নাই কি ক'ব তেওঁলোকৰ বাবে আপুনি আই থিংক এই কোচিং আৰু নট মানে নট কোচিং সাহসটো আহিব লাগিব সেইটো আৰু এইটো হয় কি বস্তুটো এটা মিথ টাইপ ক্ৰিয়েট হৈ গৈছে দিল্লীত যাব লাগিব কাৰণ মই আগৰ পুৰণা 5 বছৰ পুৰণা নিউজ লাইভ প্ৰাগ নিউজ সিহঁতৰে ভিডিঅ' চাইছোঁ য'ত আই থিংক 200 something তেওঁ কৈছে মই ঘৰত পঢ়ি পেলাই পাইছোঁ বাট আৰু 5 বছৰ পিছত মানুহে মোক সোধে কি ইউ পি এছ চি ঘৰত পঢ়ি তেনেকুৱা টাইপৰ চ' উই ফৰগেট চ' যদি 5 বছৰ আগতো কৈছে আই এম ৰিপিটিং দ্য ছেইম থিং বাট প্ৰবেবলি 5 বছৰ পিছতো মানুহে ক'ব কি এই নহয় দিল্লীত যাব লাগিব চ' আই থিংক উই শ্বুড অল ৰিমেম্বাৰ কি মানুহে পাই আছে তেনেকৈ পাৰিব সেইটোৱে
মাধ্যম তো মোৰ মতে সমস্যা নহয় আৰু UPSC সদায় হিন্দী মিডিয়ামৰ পৰা বহুত ভাল মানুহে পায় বাট অবভিয়াসলি এটো এটা থাকে কি ষ্টাডি মেটেৰিয়েল হেবৰ ইংলিছত বেছি এভেইলেবল ভাল ভাল নিউজ পেপাৰবোৰ ইংলিছত হয় ইণ্ডিয়ান এক্সপ্ৰেছ এটচেট্ৰা সো এটো এটা হয় কি যদি বেলেগ মিডিয়ামতো আপুনি লিখে কিন্তু ইংলিছৰ ৱৰ্কিং নলেজটোতো ইনেও থাকিব লাগিব চাকৰি কৰিলেও থাকিব লাগিব সো সেই বস্তুটো সদায় ৰাখা ভাল কি পেপাৰখন পঢ়িলেতো বুজিটো পাওঁ সেইখিনি বুজি পেলাই মই ইংলিছত লাগিলে মই অসমীয়াত লিখিম কিন্তু মই সেইখিনি বুজি পাব সেইটো লাগিব সেইটো এনেইতো আমি চইচ লিষ্ট এটা দি দিওঁ চাৰ্ভিছৰো আৰু কাডৰৰো চ' মই আসাম মেঘালয়ৰে মোৰ ফাৰ্ষ্ট আছে অৱশ্যে মোৰ এইকেইটা হোৱা ইমান চান্স নাই কাৰণ মোৰ কাডৰ এডমিনিষ্ট্ৰেটিভ আৰু পুলিচতে থাকে এইটো মোৰ হোৱা ইমান চান্স নাই বাট যে ৰেভিনিউ চাৰ্ভিচতো অসমত পষ্টিং থাকে চ' মই এতিয়া নাজানো ক'ত কি পাওঁ চ' য'তে পাওঁ মই ভালকৈ কাম কৰিম আৰু সেয়াই মাননীয় বিধায়ক তথা অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া আমাৰ ঘৰলৈ আহি যিখিনি উদগনি দিলে আমি নথৈ কৃতজ্ঞ ইয়াৰ লগতে আপোনালোক সংবাদ মাধ্যমৰ মানুহবিলাকো আহিলে মোৰ খুব ভাল লাগিল কাৰণ মোৰ এটা ইচ্ছা আছিলে তাই সৰুৰ পৰাই পঢ়াত ভাল আছিলে কিন্তু পিছত ইঞ্জিনিয়াৰিং পঢ়িলে তাৰপিছত আকৌ ব্ৰিংবেক কৰি যে এইটো পালে এইটোৰ ক্ষেত্ৰত অলপ ক'ভিডৰ এফেক্ট এটাও আছে চাকৰি কৰি আছিলে যোৰহাটত কিন্তু ক'ভিডৰ কাৰণে গুচি আহিলে গুচি আহি চাকৰি বাদ দি পঢ়া শুনা কৰিলে প্ৰথম অৱস্থাত অলপ ভয়ো আছিলে কাৰণ দৰমহা চৰমহা ভালেই পাই আছিলে অফিচৰ পৰাও কিন্তু এই যে প্ৰথম বছৰতে এনেকৈ পাছ কৰিলে মোৰ খুব ভাল লাগিল আৰু ভৱিষ্যততে আমাৰ ল'ৰা ছোৱালী যাতে ভয় খাব নালাগে আৰু যিবিলাক মানুহৰ ফাইনেন্সিয়েল ছাপৰ্টটো আছে আৰু বয়স কমতে আৰম্ভ কৰিলে পৰীক্ষাটো পাছ কৰা সহজ হয় দুটা কণ্ডিশ্যন এটা কণ্ডিশ্যন হ'ল যে কম বয়সতে পৰীক্ষা দিয়াৰ কাৰণে প্ৰস্তুতি ল'ব লাগে এক নম্বৰ দুই নম্বৰ ফাইনেন্সিয়েল ছাপৰ্ট এটা অৱশ্যে লাগেই কাৰণ বহুত দিগদাৰ হৈ যায় যদি এইটো পাছ কৰিব নোৱাৰোঁ কি কৰিম সেইবিলাক ল'ৰা ছোৱালীৰ কাৰণে মই এটা এডভাইচ কৰিব খোজোঁ মানে তেওঁলোকে এটা বেকআপ ছাপৰ্ট এটা ৰাখিব লাগে বেকআপ ছাপৰ্ট মানে যে এইটো যদি মই কৰিব নোৱাৰোঁ এইটো কৰিও মই কিবা এটা কৰিম কাৰণ এইটো কৰিয়ে যে আমি কিবা কৰিব পাৰিম নহয় চব কামৰে ভেলু আছে ইম্পৰ্টেঞ্চ আছে আৰু পুনৰবাৰ মই আমাৰ মন্ত্ৰী মহোদয়ৰ ওচৰত চিৰঋণী তেখেতে আহি এইখিনি উদগনি দিলে আমাৰ ঘৰলৈ আহিলে তেওঁৰ বহুমূলীয়া সময় বা ই কৰি কিনে সময় উলিয়াই বহুত ধন্যবাদ।